কাম আৰম্ভ কৰিলো। আপোনালোকৰ মনত আছে কংগ্ৰেছ দলৰ যেতিয়া চৰকাৰ আছিল অসমত এখনেই মাত্ৰ আঁচনি আছিল, ধুতি লুঙি সূতা কম্বল, তাৰ বাদে একো আঁচনি নাছিলে। মইতো মাজে মাজে চিন্তা কৰোঁ যে আৰু যদি 5 বছৰমান কংগ্ৰেছৰ চৰকাৰ থাকিলহেঁতেন তৰুণ গগৈয়ে কংগ্ৰেছৰ চিনটো হাতৰ চিনৰ পৰিৱৰ্তে ধুতি লুঙি চিন কৰি দিলেহেঁতেন। তেওঁলোকে আৰু সঁচা কথা ক'ব গ'লে তৰুণ গগৈ অলপ মনটো ধুতিটো লুঙিলৈকে বেছিয়ে আছিলে, সেইটো আপোনালোকে জানে। আমাৰ চৰকাৰৰ দিনত যিমান ল'ৰা ছোৱালীয়ে কলেজত নাম ভৰ্তি কৰিব সেই নাম ভৰ্তি সম্পূৰ্ণ বিনামূলীয়া হ'ব লাগিব, কোনেও এটকা ল'ব নোৱাৰিব। ক্লাছ এইটলৈকে বিনামূলীয়া কিতাপ আছিল, 9, 10, 11, 12 কিতাপ কিনিব লাগে, বছৰি কিতাপ কিনোতে 2000 টকা লাগে। ক'ৰ পৰা পাব দুখীয়া ঘৰৰ দেউতাক মাকে, কিতাপ নাপায়। বছৰেকীয়া পৰীক্ষালৈকে ল'ৰা ছোৱালীয়ে কিতাপৰ মুখ নেদেখে, তেনেকুৱা ৰাজ্যখনত আমি সেইসকল দেউতাক মাকৰ কাষত থিয় দিয়াৰ বাবে আমি চেষ্টা কৰিলোঁ।